সঁচাকৈ এইবোৰ মতা মানুহৰ কাম মাইকী মানুহে কৰিব নোৱাৰোঁ কিন্তু এইবোৰ পুখুৰী এটা আছে বহুত ভাল লাগিলে হাৱা মাৰি আছে আপোনালোকৰ লগত আৰু এটা কথা শ্বেয়াৰ কৰিব গৈ আছোঁ মই এটা নিউজ চেনেল খুলিছোঁ মোৰ নামত নহয় মোৰ ছোৱালীৰ নামত আছে আজলি নিচিতা বুলি তাই ডেন্স কৰি বহুতেই ভাল পায় সেই ভাবিলোঁ এটা চেনেল খুলি দিয়া যাওক তাই কৈ আছিলে চেনেল এটা খোলা মা আৰু সেইকাৰণে চেনেল এটা খুলি দিছোঁ আৰু তাইক যে ছাপোৰ্ট কৰে আপোনালোকে তাই গৈ ভিডিঅ'বোৰ চাব আৰু মৰম দিব বুলি আশা কৰিলোঁ চেনেলটো মই ডিছক্ৰিপশ্যন বৰ্ডত লিংকটো দি দিম আপোনালোকে তাত গৈ চেক কৰিব পাৰিব আৰু হেল্ল' এভৰিৱান চবিছ লাইফ ষ্টাইল আছাম চেনেলৰ অন্য এটা ব্লগলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আজি মই ক'ত আছোঁ দেখিছেনে বাৰু একদম পিছফালে পূৰা জংঘলত কি আহিছোঁ দেখুৱাম বাৰু আৰু ভিডিঅ'টো মই অলপকৈ দিনটো কি হৈ থাকে দেখুৱাব চেষ্টা কৰিম আৰু যদি ভিডিঅ'টো চাই ভাল লাগে শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আপোনালোকক কেনে লাগিল এতিয়া মই পিছফালে কিয় আছোঁ দেখুৱাই আছোঁ আমাৰ ইয়াত ছাৰে পূৰা জংঘল কাটি আছে পূৰা জংঘল হৈ গৈছে চাৰিওফালে এতিয়া বাৰিষা দিন হয়তো আৰু এই ছাৰে সেইকাৰণে এইবোৰ কাটিছেহি গৰম উঠা নাই কিমান ৰ'দ হয়ে সঁচা গৰমত কাম কৰি আছে ন হাজবেণ্ডে সেইকাৰণে মই বোলো চৰবত এগিলাচ দি থৈ আহোঁ সেয়া দেখিছেনে কিমান ঘামি কৰি অৱস্থা নাই ফৌজি কাম এয়াই আৰু তাততো শান্তিয়ে নাথাকে এইখন চাওঁ দেখুৱাই দিওঁ এইখন কিবা তৰোৱাল নে কি বুলি কয় ন কি বুলি কয় তৰোৱাল এয়া অঁ এইখনে তাত একদম মাৰিয়ে থাকে মাজে মাজে ৰাতিপুৱা আৰু 1 ঘণ্টামান পিটি কৰে এতিয়া তাত ইয়াত পিটি কৰিবলৈ পোৱা নাই ঘৰত আহি সেইকাৰণে এইখনে পূৰা ঘাঁহ কাটি আছে আৰু মানুহ লগাই দিয়া নাই নিজে কৰি আছে এইবোৰ আমাৰ ছাৰ এইবোৰ কাম কৰাত ভাল শান্তিয়ে নাথাকে ঘৰত আহিলেও পুখুৰী আছিলে পুখুৰীটো এটা চিনচাত নাইকিয়া হৈ গৈছে আগতে মাছ ধৰা মই ভিডিঅ' দিছোঁ মানে মই ধৰা নাই ভাইটিয়ে ধৰিছিলে দেখুৱাইছিলোঁ কিন্তু এটা পুখুৰী একদম পূৰা জংঘল চাওক দেখিছেনে পুখুৰীৰ ওচৰলৈ যাবলৈ ভয়ে লাগে মানে পানী হৈছে তেওঁ অকণ চাওঁ দেখুৱাব পাৰোঁ নেকি বহুত জংঘল হৈ আছে ন আমাৰ পুখুৰীটো মাছবোৰ মৰিয়ে যাব কিবা ওলালেহে হ'ব আৰু সেইবাৰ দৌৰিব লাগিব এয়া পুখুৰীটো পানী হৈ গ'ল আৰু ফুল হৈ যাব আৰু ফুল হ'ব ন পানী আমাৰ কিন্তু এইবোৰ যে জংঘল হৈ আছে মাছকেইটা যিকেইটা আছে মৰি থাকিব আৰু মৰিব ইমান জংঘল হৈ গৈছে মোৰ চেগুনৰ পুলিকেইটা ডাঙৰ হৈছে মই ৰোৱা দেখিছেনে কিমান আহিলেও ঘামি কৰি অৱস্থা নাই আৰু মানুহটোৱে যে ইমান গৰমত কাম কৰি আছে নহয় থৈ দিয়ক ঘৰলৈ আহক ইমাননো কাম কৰিব লাগেনে বাৰু জোল বোৱাই দিছে কাম কৰিছে কোনোবাই ঘামিছোঁ মই একো অৱস্থা নাই ফেনৰ তলত বহোঁ অলপ সঁচাকৈ দেই এইবোৰ মতা মানুহৰ কাম মাইকী মানুহে কৰিব নোৱাৰোঁ কিন্তু এইটো মধুৰিআম এনেকুৱা কেইবাটাও লাগিছিলে কিন্তু বান্দৰে খাই শেষ কৰিলে দুটা ৰখিছিলে এটা খালে আৰু এইটো এতিয়া গুণগুণ আৰু গুডুক কাটি দিওঁ পুতলা খোৱা খোৱা গৰম আমাৰ ৰণী কেনেকৈ শুই আছে দেখুৱাই আছোঁ আপোনালোকক ৰণী শুই থাকা পুৰা টোপনি তাৰ শুই থাকা গুডুৰ কাম চাওক বাপেকে এখন কাটি আছে সিয়ে মোৰ কাটিঙৰ স্কেল পাত লৈয়ে কাটিছে গুডু কি কৰিছা গুডু পুতলা এইফালে বা কি কাটি আছা এয়া হা চব্জি বনাম বহুতেই টেষ্টি লাগে এইদৰে খাই পটল ফ্ৰাই কৰি খাই এইধৰণে বা বনাই খাব বহুতেই ভাল পাব তেতিয়াহ'লে ব'লক মই ৰেচিপিটো কেনেকৈ বনালোঁ আপোনালোককো দেখুৱাওঁ এটা মিডিয়াম সাইজৰ পিঁয়াজ সৰুকৈ কাটি ল'লোঁ এটা মিডিয়াম সাইজৰ বিলাহী লৈছোঁ এয়া আলু লৈছোঁ এয়া 7-8মান পটল মই সৰুকৈ কাটি লৈছোঁ এয়া আধা চামুচ গোটা জিৰা লৈছোঁ এয়া আধা চামুচ মই জিৰা পাউডাৰ লৈছোঁ এয়া আধা চামুচ হালধি আধা চামুচ কাশ্মীৰী ৰেড চিলি পাউডাৰ আধা চামুচ গৰম মছলা পাউডাৰ আৰু সোৱাদ অনুসৰি নিমখ লৈছোঁ আৰু 1 চামুচ আদা নহৰু পেষ্ট লৈছোঁ এতিয়া এটা কুকাৰত মই এয়া অলপমান তেল দিলোঁ তেল দি এতিয়া মই এই পটল আৰু আলুখিনি ফ্ৰাই কৰি ল'ম এইখিনি ফ্ৰাই কৰি ল'ব গেছটো একেবাৰে মিডিয়াম কৰি ৰাখিব এইদৰে গোটেইখিনি ৰঙচুৱা হোৱালৈকে ফ্ৰাই কৰি ল'ব বেছিকৈ ফ্ৰাই হ'ব নালাগে অলপ ফ্ৰাই হ'লেই হৈ যায় এতিয়া এইখিনি মই এখন প্লেটলৈ উঠাই ৰাখিলোঁ এতিয়া মই একেটা কুকাৰতে আকৌ অলপ তেল দি দিছোঁ এতিয়া মই যিখিনি গোটা জিৰা লৈছিলোঁ সেইখিনি দি দিছোঁ এতিয়া মই পিঁয়াজখিনি দি দিছোঁ এতিয়া এইখিনি দি অলপ সময় মই ভাজি ল'ম এইখিনি অলপ সময় ভজা হোৱাৰ পিছতে ৰঙচুৱা হৈ অহাৰ লগে লগে মই ইয়াত যিখিনি আদা নহৰু পেষ্ট আছিলে সেইখিনি মই দি দিছোঁ এতিয়া এইখিনি দি আকৌ মই ভাজি ল'ম 2-3 মিনিটমান সময় এইখিনি ভজা হৈ গৈছে এতিয়া যিখিনি মই বিলাহী ৰাখিছিলোঁ সেইখিনি ইয়াত দি দিছোঁ
এতিয়া বিলাহীখিনি ভালদৰে মই ভাজি লম বিলাহীখিনি জহি যাব লাগিব ভালদৰে এতিয়া মই মছলা পেষ্টটো দি দিছোঁ গোটেই মছলাখিনি এতিয়া এইখিনি দি আকৌ লৰাই দিম মই এইদৰে মছলাখিনি ভাজি হোৱাৰ পিছত মই এতিয়া ইয়াত পটল যিখিনি ফ্ৰাই কৰি ৰাখিছিলোঁ পটল আৰু আলু সেইখিনি দি দিছোঁ এতিয়া এইখিনি দি ভালদৰে লৰাই দিব এইদৰে এখন ঢাকোন মাৰি অলপ মই ফ্ৰাই কৰি ল'লোঁ 2-3 মিনিটমান সময় এতিয়া মই পানী দি দিলোঁ ইয়াত আপোনালোকে গ্ৰেভিটো কিমান ডাঠ বা পাতল কৰে আপোনালোকৰ লগত কথা মই বেছি পাতল কৰা নাই এতিয়া মই ইয়াত 2টা চিটি আহালৈকে মই সিজাই ল'লোঁ ইয়াত 2টা চিটি অহাৰ পিছত এয়া চাওক মোৰ পটলৰ চব্জিখন ৰেডি হৈ গৈছে এয়া মোৰ ৰেডি হৈ গ'ল বহুতে টেষ্টি লাগে এবাৰ ট্ৰাই কৰি চাব দুপৰীয়া থালিখন ৰেডি হৈ গ'ল সেইফালে পটলৰ চব্জি দাইল গাজ ভাজি আৰু ভাত আমি খাই লওঁ তাৰপিছত আকৌ লগ পাই আছোঁ দুপৰীয়া ভাত পানী খাই অলপ ৰেষ্ট ল'লোঁ এতিয়া এঠাইলৈ যাম ক'ত যাওঁ চাই থাকিব সম্পূৰ্ণ ভিডিঅ' যাবলৈ ওলাই ৰেডি এতিয়া আমি গৈ আছোঁ সেয়া আমাৰ পিছফালে গুণগুণ তাই আজি এটা কভাৰ ভিডিঅ' কৰিব তাত গৈ মই দেখুৱামগৈ বাৰু চাই থাকিব আপোনালোকে লৈ যাব মেজৰ নেযায় টানি টুনি উলিয়াইছোঁ বাৰু ইমান ধুনীয়া ভিউ দেখিছেনে একদম পথাৰৰ ধুনীয়া হাৱা মাৰি আছে দেই এফালে এয়া গুণগুণে নাচি আছে মই ভিডিঅ' শ্বুট কৰি আছোঁ দেউতাই ৰখি আছে বহুতেই ভাল লাগিলে ইয়াত আহি এটা আছে বহুত ভাল লাগিলে হাৱা মাৰি আছে এতিয়া গুণগুণ আমি ঘৰলৈ যাওঁগৈ চাব আমাৰ গুণগুণৰ ভিডিঅ'টো ঘৰ আহি পালোহি আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ ভিডিঅ'টো চাই কেনে পালে শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব যদি ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব লগতে ছাবস্ক্ৰাইব বটনটো দবাই বেল আইকনটো দবাই দিব তেতিয়া মই দি থকা নতুন নটিফিকেশ্যনসমূহ আপোনালোকে পোনপ্ৰথমে পাই থাকিব আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আজিলৈ আহিছোঁ বাই বাই